হাই গাইজ, সকলে আন্তরিক অভিনন্দন জ্ঞাপন করছো। আপনার সকলে এটা কথাই জানিব বিচার যে মোৰ সাবস্ক্রাইবার বর্তমান কিমান আছে। মোৰ সাবস্ক্রাইবার তেনেক বর্তমান বড় বেশি হওয়া নাই, 10,000 হবলৈ মাত্র 50টামান বাকি আছে। আপনাদের ইমান সুধি থাকার বাবে আজি মই মোৰ সাবস্ক্রাইবর আগতে লুকাই রাখিছিলোঁ। আজি আপনাদের আগত মই মোৰ সাবস্ক্রাইব উলিয়াবলৈ চেষ্টা করছো, কারণ প্রায় মোক সুধে যে লগ পালে যতে ততে মোক সুধে যে সাবস্ক্রাইবার কিমান হল, সাবস্ক্রাইবার কিমান হল। মই ইহঁতক মিছাকৈ কওঁ যে মোৰ সাবস্ক্রাইবার হোৱাই নাই, হোৱাই নাই, 1,000-2,000 হৈছে। কিন্তু আজি মই ভাবিলোঁ যে মোৰ সাবস্ক্রাইবার কিমান হল, মই মোৰ সাবস্ক্রাইবারসকলক জনাই দিয়াটো ভাল, কারণ তেওঁলোকৰ সহায় সহযোগৰ পৰাই মই ভিডিও বনাব পাৰিছোঁ, সহায় পাইছোঁ, সহযোগ পাইছোঁ। আৰু সেয়েহে মই মোৰ সাবস্ক্রাইবারবোৰক ক'ব বিচাৰোঁ যাতে মোৰ সাবস্ক্রাইবার 10,000 হোৱা নাই, বৰ্তমান 50টামান বাকী আছে। আপোনালোকে সহায় সহযোগ কৰক, আগবাঢ়ি যাওক, সহায় সহযোগ কৰক, তেতিয়া মই নিশ্চয় এদিন ভাল ভিডিও বনাম। আৰু ভাল ভিডিও বনাবলৈ মই বহুত চেষ্টা কৰি আছোঁ, কম দিনতে আপোনালোকে ভিডিও পাব মোৰ ভাল ভাল। আৰু লাইভ ষ্ট্ৰীম কৰিম বুলি ভাবি আছোঁ। মই এইটো চেনেলৰ বৰ্তমানলৈকে লাইভ ষ্ট্ৰীম কৰাই নাই, আজিলৈকে বহুত দিন হ'ল। এই চেনেলটো খোলা মোৰ এতিয়া বৰ্তমান 3 বছৰমান হ'ল, তথাপিতো মই এই চেনেলৰ লাইভ ষ্ট্ৰীম তেনেকৈ কৰা নাই, কিন্তু কৰিবলৈ শিকিছোঁ। মই বৰ্তমান নাজানো, মই একোৱেই নাজানো ইউটিউবৰ বিষয়ে কি হয় কি নহয়, কিন্তু মই দুই এটা ভিডিঅ' দি থাকোঁ আপোনালোকৰ বাবে। আপোনালোকে ভাল পালে লাইক কৰে, শ্বেয়াৰ কৰে, ভাল লাগে, মোৰ বহুত ভাল লাগে, কাৰণ ছাবস্ক্ৰাইব মোৰ বৰ্তমান 10,000 হোৱাগৈ নাই, 50টামান আৰু বাকী আছে। আপোনালোকে নিশ্চয় যোনে যোনে এই ভিডিঅ'টো চাই আছে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, আগবাঢ়ি যোৱাত সহায় কৰক। লাগিলে বৰঞ্চ আপোনালোকৰ যদি চেনেল আছে, কিবা আছে, আমাক কওক, আমি সহায় কৰি দিম। এজনে আনজনক সহায় কৰিলেহে ইউটিউবত উঠিব পাৰি। গতিকেলৈ আপোনালোকে যাতে আপোনালোকৰ চেনেল থাকিলে আমাক ক'ব, আমি আপোনালোকক ছাবস্ক্ৰাইব কৰি দিম। কিন্তু আপোনালোকেও আগবাঢ়ি যাওক, আমিও আগবাঢ়ি যাওঁ, সকলোৱে যাতে আগবাঢ়ি যোৱাটোৱে কামনা কৰোঁ, কাৰণ সকলোৱে ইউটিউবত আহিব বিচাৰে, সকলোৱে আগবাঢ়ি যোৱাত যাব বিচাৰে। গতিকেলৈ মই আশা কৰোঁ যে আপোনালোকেও আমাক দিয়ক আপোনালোকৰ চেনেলবোৰ, আমিও আপোনালোকৰ চেনেল ছাবস্ক্ৰাইব কৰিম। আৰু আমাৰ এই ক্ষুদ্ৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰক, আগবাঢ়ি যোৱাত সহায় কৰক। আৰু আপোনালোকলৈ অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ, কাৰণ আপোনালোকৰ জোৰতে মই আজি 10,000 ছাবস্ক্ৰাইবাৰ ল'বলৈ সক্ষম হৈছোঁ। আপোনালোকে সহযোগ নকৰা হ'লে মই হয়তো এখন পিছপৰা গাঁও অঞ্চলৰ ল'ৰা, মই 10,000 কেতিয়াও সপোনতো মই কল্পনা কৰা নাছিলোঁ যে মই 10,000 এদিন হ'ম বা তাতকৈ বেছি হ'ব। কিন্তু আপোনালোকে সহায় সহযোগ ইমানেই কৰিছে যে হয়তো মই ভিডিঅ' দিব নোৱাৰিব পাৰোঁ, দুমাহ তিনিমাহ লাগি যায় মোৰ ভিডিঅ' দিওঁতে, কেতিয়াবা মোৰ বেছি লাগে। মোৰ একচুৱেলি মোবাইল নাছিলে, মই লোকৰ মোবাইলৰ পৰা আপলোড কৰোঁ, মোৰ নিজৰ মোবাইল নাই। মই লোকৰ মোবাইল লওঁ, তেখেতলোকৰ মোবাইলৰ পৰা মোৰ চেনেলত ভিডিঅ' আপলোড কৰোঁ। মোৰ নিজস্ব মোবাইল নাছিলে, মোৰ নিজৰ মোবাইল এটা লৈছোঁ বৰ্তমান, আৰু ভিডিঅ' দুই এটা বনাবলৈ চেষ্টা কৰি আছোঁ। মই ভিডিঅ' বনাবলৈ নাজানো, মই জাষ্ট মানে শিকিছোঁ, লাৰ্ণ কৰিছোঁ, মই শিকিছোঁ যে মই কেনেকৈ ভিডিঅ' বনাম, কেনেকৈ কি কৰিম, মই শিকিছোঁ বৰ্তমান। মই এই বিষয়ে মানে অলপ অধ্যয়ন কৰি আছোঁ ইউটিউবৰ পৰা। সেয়েহে মই আশা কৰোঁ আপোনালোকে যিসকলে এই ভিডিঅ'টো চাই আছে তেখেতলোকে নিশ্চয় মোক সহায় কৰিব, আগবাঢ়ি যোৱাত সহায় কৰিলে ময়ো সুখী হ'ম, আৰু ভগৱানেও আপোনালোকক অত্যন্ত সুখী কৰে যেন তাৰে কামনা কৰিলোঁ। আজি মই মোৰ ছাবস্ক্ৰাইবাৰ কিমান আছে মই জনাইছোঁ। মোৰ বৰ্তমান ছাবস্ক্ৰাইবাৰ আছে 9,947টা। সেয়েহে আপোনালোকে সহায় সহযোগ কৰক, আমিও সহায় সহযোগ কৰিম আপোনালোকক। এজনে আনজনৰ হাত ধৰিলেহে আগবাঢ়ি যোৱাত সহায় হয়। আপোনালোকৰ মৰম চেনেহ একান্তই কামনা কৰিছোঁ। আগন্তুক সময়ত মই নিশ্চয় ভাল ভিডিঅ' দিবলৈ চেষ্টা কৰিম, আৰু মই দুই এটা ভিডিঅ' বনাই আছোঁ, কিন্তু আমাৰ পিছপৰা অঞ্চল হোৱা হেতুকে আৰু মোৰ নিজৰ মোবাইল নাছিলে, সেয়েহে মই ভাল ভিডিঅ' বনাবলৈ পৰা নাছিলোঁ। এটা মোবাইল লৈছোঁ বৰ্তমান, সেই ভিডিঅ'টোৱে মই দুই এটা ভিডিঅ' বনাবলৈ চেষ্টা কৰি আছোঁ। সেয়েহে আৰু কিছুদিনৰ পিছতে ভাল ভাল ভিডিঅ' পাব বুলি আৰু দিম, মই আপলোড কৰিম। আপোনালোকে নিশ্চয় ভিডিঅ'বোৰ চাব, লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব। আৰু আগন্তুক দিনত আমি সকলোৱে একগোট হৈ কাম কৰিব লাগিব, তেতিয়াই আমি ছাকচেছ হ'ম। আপোনালোকৰো যদি চেনেল আছে আমাৰ কমেণ্টত দিব, আমি আপোনালোকৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিম, আৰু আপোনালোককো আগবাঢ়ি যোৱাত সহায় কৰিম। আপোনালোকে আগবাঢ়ি যাওক, আমিও আগবাঢ়ি যাওঁ, সকলোৱে যাতে এদিন নিজৰ সপোন পূৰাব পাৰোঁ তাৰে কামনা কৰিছোঁ। আশা ৰাখিলোঁ আজি যিসকল ছাবস্ক্ৰাইবাৰ বা শ্ৰোতাই এই ভিডিঅ'টো চাই আছে, এজনে আনজনক সহায় কৰক, সহায় কৰিলেহে আগবাঢ়ি যোৱাত সহায় হয়, নহয় জানো বাৰু।
আৰু বিশেষ কবলৈ একো নাই আজি মই মোৰ সাবস্ক্রাইবার উলিয়াই দিছো মোৰ বৰ্তমান সাবস্ক্রাইবার আছে মোৰ এই চেনেলটো হৈছে এছ টিভি লাইভ মোৰ এই চেনেলৰ সাবস্ক্রাইবার আছে 9947 টা আগন্তুক বৰ্ষত আপোনালোকে সহায় সহযোগ কৰিলে নিশ্চয় আৰু হ'ব আৰু আশা কৰিলোঁ আগন্তুক দিনত মই ভাল ভাল ভিডিঅ' দিম আপোনালোকে চাব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু যদি কিবা সহায় সহযোগ লাগে আমাক ক'ব আমি আপোনালোকৰ সহায় সহযোগ কৰিবলৈ একান্তই কামনা কৰোঁ আৰু সহায় কৰি আছোঁ আপোনালোকৰ নতুন চেনেল যদি হয় আপোনালোকে আমাক ক'ব আমাৰ কমেণ্টত লিখিব আমি নিশ্চয় আপোনালোকক সহায় কৰিম যি কি নহওক আপোনালোকৰ মোৰ ফালৰ পৰা আন্তৰিক অভিনন্দন জনালোঁ বিহুৰ শুভেচ্ছা থাকিল আজিলৈ অশেষ ধন্যবাদ আগন্তুক বৰ্ষত পুনৰ লগ পাম তাৰে কামনা কৰিলোঁ আহকচোন আমি আগবাঢ়ি যাওঁ নতুন এক নতুন উজ্জ্বল দিগন্তৰ ফালে হয়তো আমাৰ সপোন নিশ্চয় এদিন সফল হ'ব আপোনালোকে আমাক সহায় কৰিব নিশ্চয় সপোন সাৰ্থক হ'ব নহয়নে বাৰু আজিলৈ বাই।